ডিব্ৰুগড় জিলাৰ মৰাণ বিধানসভা সমষ্টিত কংগ্ৰেছৰ ঘৰে ঘৰে জনসম্পৰ্ক অভিযান। 115 নং মৰাণ বিধানসভা সমষ্টিত কংগ্ৰেছৰ খোৱাং ব্লক কংগ্ৰেছৰ উদ্যোগত ৰাহুল গান্ধীৰ নিৰ্দেশমৰ্মে বিজেপি চৰকাৰৰ জনবিৰোধী নীতি সন্দৰ্ভত সাধাৰণ ৰাইজক অৱগত কৰিবলৈ আৰু বিজেপি বিৰোধী সজাগ কৰিবলৈ ঘৰে ঘৰে গৈ জনসম্পৰ্ক অভিযান চলায়। অত্যাৱশ্যকীয় সামগ্ৰী অত্যধিক মূল্য বৃদ্ধি কৰাৰ লগতে জনবিৰোধী নীতি অসমক নিঃশেষ কৰিবলৈ লোৱা আঁচনিসমূহৰ বিষয়ে ঘৰে ঘৰে গৈ অৱগত কৰিবলৈ আজিৰে পৰা মৰাণ জাতীয় কংগ্ৰেছ এই কাৰ্যসূচী হাতত লয়। মৰাণ সমষ্টিৰ প্ৰাক্তন বিধায়িকা জীৱনতাৰা ঘাটোৱাৰ ডিব্ৰুগড় জিলাৰ কংগ্ৰেছৰ উপাধ্যক্ষ নগেন বৰঠাকুৰ আৰু বিভিন্ন স্থানীয় কংগ্ৰেছী নেতাসকলৰ নেতৃত্বত আজি মৰাণ নগৰ প্ৰতিখন ব্যৱসায়িক প্ৰতিষ্ঠানত গৈ ব্যৱসায়ীসকলক লিফলেট দি তেওঁলোকৰ মাজত বিজেপিৰ বিৰুদ্ধে সজাগতা সৃষ্টি কৰিবলৈ কংগ্ৰেছী কাৰ্যকৰ্তাসকলে অভিযান চলায়। এই অভিযানকালত শতাধিক মহিলা পুৰুষ কংগ্ৰেছ কৰ্মী জীৱনতাৰা ঘাটোৱাৰ নেতৃত্বত আগভাগ লয়। এই সম্পৰ্কে জীৱনতাৰা ঘাটোৱাৰ আৰু নগেন বৰঠাকুৰ সাংবাদিকৰ আগত এনেদৰে কয়। অভিযান আমি জনসম্পৰ্ক অভিযানত আমি প্ৰত্যেক হেৰি গাঁৱে গাঁৱে আমি মানুহৰ ঘৰে ঘৰে ঘূৰিছোঁ যে আজি আমি মৰাণ টাউনখন লৈছোঁ যাতে মৰাণ টাউনৰ সকলো ব্যৱসায়ীক আমি মানে হাতে হাতে লিফলেট দিব পাৰোঁ। সেইকাৰণে আমি গৈছোঁ। আজি আমি 9:30-10 পৰা আমি আজি ঘূৰিছোঁ, আৰম্ভ কৰিছোঁ। এতিয়া 12:00-1:00 বাজিব চাগে টাউনৰ ফল। এই লিফলেটৰ জৰিয়তে আপুনি ৰাইজৰ মাজত কি সজাগতা আনিব বিচাৰিছে? লিফলেটৰ মাজেদি আমি আমাৰ কংগ্ৰেছ দলৰ কৰ্মীসকলে আমি চবে একেলগে আহিছোঁ এইটো কাৰণে যে তেওঁলোকক আমি জনাব বিচাৰিছোঁ যে আমাৰ কংগ্ৰেছ দলৰ দিনত যে আমি কেনেকৈ আমাৰ দুখীয়া ৰাইজে কেনেকৈ ব্যৱসায় কৰিছিলে, আমাৰ ব্যৱসায়ীসকলে একো অশান্তি নোপোৱাকৈ কিমান ভালকৈ আগবাঢ়ি গৈছিলে। আমাৰ পেট্ৰল ডিজেলৰ দাম ভবাতকৈ কম আছিলে কিন্তু এতিয়া ভবাতকৈ বেছি হ'ল। গতিকে সেইখিনি আমি মানুহক জনাব বিচাৰিছোঁ যে আপোনালোকে নিজেই লিফলেটখন পঢ়ক। আমাৰ ৰাহুল গান্ধী ডাঙৰীয়া আমাক জনসম্পৰ্ক অভিযানটো ওলাই দি আমাক ঘৰে ঘৰে যাবলৈ কৈছে, মেন টু মেন আমাক লগ কৰিবলৈ কৈছে। সেইকাৰণে আমি লগ কৰি আৰু মানুহক আমি জনাইছোঁ যে আমাৰ কংগ্ৰেছ দলে আমাৰ কিমান কাম কৰিছে আৰু কংগ্ৰেছ দলৰ কাৰণে আমি কিমান আগবাঢ়ি আমাৰ অসমখনে নহয় ভাৰতবৰ্ষখন আমি কিমান আগবঢ়াই লৈ গৈছিলোঁ আৰু এতিয়া ভাৰতবৰ্ষখন কেনেকৈ কম মানে তললৈ নামি গৈছে সেইটো আমি জনাব বিচাৰিছোঁ। জাতীয় কংগ্ৰেছৰ নিৰ্দেশক্ৰমে আমি আমাৰ এই কাৰ্যসূচী আমি আজি গ্ৰহণ কৰিছোঁ। এই কাৰ্যসূচী হ'ল আমাৰ জনসাধাৰণৰ প্ৰত্যেকজন জনসাধাৰণক বৰ্তমান বিজেপি চৰকাৰে তেওঁলোকে যিখিনি কাৰ্য তেওঁলোকে যিবিলাক কাম কাজ কৰিছে সেই কাম কাজবিলাকৰ ক্ষেত্ৰত তাই যথেষ্ট হৈ গৈছে। আজি আপোনালোকে দেখিছে অত্যাৱশ্যকীয় বস্তুৰ সামগ্ৰীৰ দাম বাঢ়িছে, লগে লগে আমাৰ যিসকল মানে আজি আমি বিশেষকৈ অত্যাৱশ্যকীয় সামগ্ৰীৰ লগে লগে আমাৰ GST যিটো আমাৰ ব্যৱসায়ীসকলৰ কাৰণে আগতে আমাৰ যিটো GST ব্যৱস্থা নাছিলে বৰ্তমান এই GST ব্যৱস্থা প্ৰৱৰ্তন কৰি ক্ষুদ্ৰ ক্ষুদ্ৰ বেপাৰীসকলক এনেকুৱা হাৰাশাস্তি কৰিছে যে তেওঁলোকে বেপাৰ বাণিজ্য কৰাৰ ক্ষেত্ৰত বিশেষ অসুবিধা আহি পৰিছে। এই গোটেই কথাবিলাক অত্যাৱশ্যকীয় সামগ্ৰী GST-কে ধৰি আমাৰ যিমানবিলাক তেওঁলোকৰ কাৰ্যক্ৰমণিকা আছে এই কাৰ্যক্ৰমণিকাত আমাৰ কংগ্ৰেছ দলে দুৰ্ঘোৰ প্ৰতিবাদ কৰিছোঁ আৰু এই গোটেই কথাখিনি আমি ৰাইজৰ আগত লৈ যাবৰ কাৰণে ঘৰে ঘৰে যোৱাৰ এটা কাৰ্যসূচী আমাৰ সৰ্বভাৰতীয় কংগ্ৰেছৰ সভাপতি ৰাহুল গান্ধী ডাঙৰীয়াই কাৰ্যসূচীৰ যোগেদি গোটেই ভাৰতবৰ্ষ তথা প্ৰদেশবিলাকত আৰু জিলাবিলাকত সমষ্টিবিলাকত আৰু পঞ্চায়ত ৱাইজ কৰাৰ যি সিদ্ধান্ত লৈছে আজি আমি
খোৱাং মৰাণ সমষ্টিৰ বিধান খোৱাং ব্লক কংগ্ৰেছৰ সৌজন্যত আজি আমি মৰাণতে কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। আৰু আমি এই কাৰ্যসূচীৰ যোগেদি আমাৰ ৰাইজসকলক আমি বুজাই দিবলৈ বিচাৰিছোঁ যে কংগ্ৰেছৰ যি আগৰ আমাৰ 15 বছৰীয়া কাৰ্যকাল, সেই কাৰ্যকালত আমাৰ চৰকাৰে যেনেধৰণে দুখীয়া মানুহৰ যিবিলাক আঁচনি আছিলে সেই আঁচনিবিলাক এতিয়া বৰ্তমান কৰ্তন কৰি তেওঁলোকে যি ব্যৱস্থা গ্ৰহণ কৰিছে, এই ক্ষেত্ৰত আমি ৰাইজসকলক বুজাই দিবৰ কাৰণে আজি আমি এই কাৰ্যসূচী গ্ৰহণ কৰিছোঁ।